হেল্ল' দ' মাইনো কি চেনেলত মই সকলোকে স্বাগতম জনাইছোঁ আৰু এটা মই নতুন টপিক লৈ আৰু এটা ভিডিঅ' বনাইছোঁ আপোনালোকে যদি চাই এক্সাইটমেণ্ট হয় ভাল লাগে কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লাইক কৰিব আৰু যদি বেয়া পায় কমেণ্টত থাৰাফাৰ গালি পাৰি দিব লাইকো নকৰিব তেতিয়া ঠিক আছে আৰু যদি একদম ভাল পায় নহয় অন্তৰৰ পৰা ক'ব ই বান্দা ঠিকে আছে ডাইৰেক্ট লাই ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক এটা জাষ্ট দবাই দিলেই হ'ল মই টপিক ক'ব ওলাইছোঁ মানুহৰ জীৱনত বহুত ঘটনা ঘটি থাকে তাৰ ওপৰত মই কিছুমান দুটা তিনিটামান মই টপিক ক'ম আপোনালোকক আৰু যদি মোৰ সেইটো ভুল হৈছে অকলে ক্ষমা কৰি দিব ঠিক আছে মই কিহৰ কাৰণে কৈছোঁ চাওক মানুহৰ জীৱনটো কচুপাতৰ পানী বুলি কয় কিছুমানে কিছুমানে কয় মানুহৰ জীৱনটো মানে কি পিঁয়াজৰ বাকাল এৰি গ'লে গ'ল এনেকুৱা ছিষ্টেম কয় তাতো এটা মানুহৰ থিংকিং এটা আছে সেইকাৰণে মানুহে এই টপিকবিলাক কয় নহ'লে মানুহে এই টপিকবিলাক নক'লে হয় মানে চাওক এজন সৰু মানুহক কেতিয়াও সৰু বুলি ভাবিব নালাগে তেওঁ যি কৰ্মই কৰক তেওঁক ঠাট্ঠা কৰিব নালাগে তেওঁ যিমান পইচা পায় সেই পইচা তেওঁক ঘৰ সংসাৰ চলাই আছে ডাইৰেক্ট কমালে তুমি কিমান ইমান পোৱা এইখিনি কেনেকৈ চলা কিন্তু সিটো সংসাৰ চলাই আছে কাৰো আগত হাত পাতিব যোৱা নাই ধাৰ ঢুকৰ ল'ব যোৱা নাই তো সেইকাৰণে যিকোনো মানুহ সৰু মানুহ এজনক ইনচাল কৰিব নাপায় ফাৰ্ষ্ট কথা দুই নম্বৰ কথা চাওক বিলেট এখন হাতত দিবচোন ঠাচকৈ কাটা যায় কাৰণ সি বিলেট হয় কিন্তু ইয়াৰ এইটো পাৱাৰ নাই সি গছ এডাল কাটিবৰ কাৰণে সেই গছ এডাল কাটিবৰ কাৰণে কি লাগে কুঠাৰ এখন লাগে যেতিয়া পূৰা ৰং ৰং হৈ থাকিব ন কুঠাৰখনে যেতিয়া গছডাল কাটিব ঠাচকৈ কটা যায় গতিকে সেইবুলি বিলেটখনক ইনচাল কৰিব নালাগে যে তোৰ ইমান ধাৰ আছে তই গাছডাল কাটিব নোৱাৰা কিন্তু কুঠাৰখন ইমান হেৰি গাছডাল কাটিব পাৰে গতিকে চবৰে নিজা নিজি এটা টপিক থাকে সেইটোক লৈ মানুহক কেতিয়াও ইনচাল কৰিব নালাগে কিছুমান ডাঙৰ মানুহে সৰু মানুহক ইনচাল কৰে কৰিব নালাগে এজন ডাঙৰ মানুহে মাহত বিছ পঁচিছ ত্ৰিছ হাজাৰ ইনকাম কৰি ঘৰ চলাই আছে আৰু কোনোবাই সাত আঠ হাজাৰ ইনকাম কৰি ঘৰ চলাই ছেভিংছ কৰি কিনে চলি আছে এই বস্তু ঠাট ঠা কেতিয়াও কৰিব নালাগে মই সেইটোৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ যদি ভাল লাগিছে টপিকটো তেতিয়াহ'লে ডাইৰেক্ট গৈ কিনে ছাবস্ক্ৰাইব কৰি দিব আৰু যদি বেয়া লাগিছে ডাইৰেক্ট কমেণ্টত গালি পাৰিব যদি আৰু ভাল লাগিছে তেতিয়া লাইক এটা মাৰি দিব মানেনো কি চেনেলত মই এইখিনিয়ে টপিক লৈ আহিছিলোঁ যদি কিবা ভুল হৈছে মোক সকলো গাইজ মোক ক্ষমা কৰি দিব মই অলপ বেলেগ থেংক ইউ মানেনো কি বাই